মানুহক চিনি পাবলৈ বেছি সময় নালাগে নহয়। কথাতে কয় বোলে যি মূলা বাঢ়িব তার দুপাততে চিন। আমাৰ দৰে পুঠি খেলি অনা মাছবোৰ চেপাৰ ভিতৰত সোমাবহে পাৰে, ওলাব নোৱাৰে নহয়। মূৰ্খৰ জাত কত বুজিবা বিধৰ গৰু, তোক ঘাঁহ খাবলৈ পুহি ৰাখিছো। নেদেখা নদীৰ ঘাট আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 মিনিটত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।